sari da sa pa da ga ba da ga sari da sa pa da ga ba sari ga ye sari ga da pa da ga pa da ni sa Hari bol खामोशी धरिबा राखिबा प्रेम रे मान प्रेम रे जखला बर दीघलिया निजे हबा सावधान हरि ओम के आई सर रे दान बोला राम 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 बोला राम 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 हरि राम बोला राम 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 बोला राम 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 हरि राम प्रीति करिबा खामोशी धरिबा राखिबा प्रेम रे मान प्रेम रे जखला बर दीघलिया निजे हबा सावधान हरि ओम हे आई सर रे दान बोला राम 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 बोला राम राम हरि राम बोला राम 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 बोला राम राम हरि राम प्रेमत की जे जादू आसे प्रेमत की जे माया आसे रजा प्रजा सकलोरे हरिणीये प्राण सेये खुना सभा सद प्रेम गुण नाम प्रेमत परा सहज कथा জিয়াই রখা হে আসল কথা সচ প্রেমে উজ্বলাব জীবনরে মান এই প্রেমতি সরু থাকে অবদান হরি ওম হে আই সরে দান বোলা রাম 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 বোলা রাম রাম হরি রাম বোলা রাম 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 প্রীতি করিবা খামোশি ধরিবা রাখিবা প্রেমরে মান করে খেলা কোন জনে প্রেম করি জীবন সজাই কোন জনে প্রেম করি উজুতি হে খাই প্রেরণারে জীবন ভরা খসা প্রেমে নে মানে বাধা মরম আরু বিশ্বাসে দিয়ে সমিধান সুখ দুঃখ প্রেরণায়ু তাতে জোরে গান হরি ওম হে আই সরে দান বোলা রাম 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 বোলা রাম রাম হরি রাম বোলা রাম রাম বোলা রাম হরি রাম প্রীতি করিবা খামোশি ধরিবা রাখি
লিখিবা প্রেমরে মানি প্রেমরে জখলা বড় দীঘলিয়া নিজে হবা সাবধান হরি ওম হে ঈশ্বরে দান ফাগুন আহিছে রঙরে বলিছে বা রাই যাই করিছে কিয়নো আমারে গা নানা রঙর ফাকু খেলু উলাহে নভরে হিয়া মরমর জুড়ি বান্ধিব খুজিছু তনুয়া ফাগুন চেনেহর ফাকুরে সজাব খুজিছু আকলুয়া হেঁপাহক মরমর জুড়ি জোনবায়ে তরার সতে ফাগুনর গীতকে গাই সুরুজে উষাতো রঙর ফাকু গুড়ি ছটিয়াই আকাশে বতাহে কুলে ফাগুনর তুলনা নাই পাহাড়ে ভয়মে সাগরে নদীয়ে বারে বারে মাতে জেরিঙিয়াই বাঁধিব নোৱাৰো সাঁচতীয়া মৰমুৰা মাৰে ফাগুনত ফাগুনে আনিলে মৰমিহিয়াৰে যৌৱন ভৰা দুপৰক বান্ধিব নোৱাৰো জোৰপাতি পক্ষীৰে আকাশৰে ভুকুলৈ শুকান পাতে ৰিঙি মাৰে ৰঙতে উৰিবলৈ ফাগুন মানে ৰঙৰ মেলা মিলনৰ ফাকু খেলা হিয়াৰে বতৰা তোমাকে দিবলৈ মনুৰে তোমাৰে কাষলৈ ফাগুন আহিছে ৰঙৰে বলিছে বা রাই যাই করিছে কিয়নো আমারে গা ক্রিটিক্যাল হয়ে গই আছে
ইমিডিয়েট ব্লাডৰ প্ৰয়োজন, খুব ৰেয়াৰ গ্ৰুপ। আমি ডাক্তৰে চেষ্টা কৰিব পাৰোঁ, বাকীখিনি আৰু। কিয় কৰিলে তাই তেনেকুৱা? বিকি, তুমি ৰিম্পিক কথাবোৰ কৈ দিয়াটো ভাল, নহ'লে তোমালোকৰ মাজত যি ভুল বুজাবুজিৰ সৃষ্টি হৈছে সেয়া কোনোদিন শেষ নহ'ব। অভাৰঅল তাইও এই ঘটনাটোৰ এটা পাৰ্ট। মই বুজা নাই। মেডিকেল ছায়েন্সত পেৰানয়ড বুলি এটা বেমাৰৰ কথা লিখা আছে। এই ৰোগত ভোগা ৰোগীসকল দেখাত খুবেই স্বাভাৱিক, নেচাৰেল, কিন্তু ভিতৰে ভিতৰে ই খুব অস্থিৰ হৈ থাকে। তেওঁলোকৰ মনটোৱে যি পাবলৈ বিচাৰে সেয়া নাপালে উন্মাদৰ দৰে আচৰণ কৰে, আৰু তেতিয়া তেওঁলোকৰ আশে পাশে থকা সকলো মানুহক নিজৰ ঠিক শত্ৰু বুলি জ্ঞান কৰে। তুমিতো মোৰ আৰু নৱৰ প্ৰতি ভুল ধাৰণা ল'লাই। তথাপিতো শুনা, যোৱা ফাগুন মাহৰ 1 তাৰিখৰ কথা। অ'ব, সৰু দাদা এতিয়ালৈকে আহিয়ে নাপালে যে। ধেই তাকৰি, আহিব নহয়। চাবা, তেওঁ ঠিক সময়ত আহি পাবহি। হেল্ল' বৌ, আৰু ধৰা 5 মিনিট, আৰু 5 মিনিটৰ পাছত তোমাৰ এই বান্দা তোমাৰ ওচৰত হাজিৰ। হা, ঠিক আছে, আহি আছোঁ বাৰু। সি বেংগালোৰত পঢ়ি আছে, এইবাৰ ফাইনেল দিছে। পৰহিয়ে ট্ৰেইনত উঠিল, নিয়মমতে ৰাতিপুৱাই পাবহি লাগিছিল, কিন্তু ট্ৰেইন লেট হোৱাৰ কাৰণে প্ৰব্লেম হৈছে চাগে। দাদা, ভালহে হৈছে, এইটো সুযোগতে ঘৰৰ সকলোকে লগ পাম। বিকি, ফাগুনে কিনো দিলে কিনো নিলে, মোৰ মনৰ আকাশৰ জোন তোমাৰ ডিঙিত দেখোন। জিলমিল ফাগুনৰ দৰে জিলমিলাই উঠক তোমাৰ জীৱন। এই তোক এই সাজত চাবলৈ বৰ হেঁপাহ আছিলো দাদা। Many, many happy returns of the day. কাৰোবাৰ মনত নাথাকিলেও মোৰ কিন্তু সদায় মনত থাকে। আজি মোৰ মৰমৰ বৌৰ জন্মদিন, এইটো তোমাৰ কাৰণে। থেংক ইউ। অহো, আই এম এক্সট্ৰিমলি ছৰি, মই টেনশ্যনত একেবাৰে পাহৰি গৈছিলোঁ। এনিৱে, মেনি মেনি হেপ্পী ৰিটাৰ্ণছ অফ দ্য ডে। দাদা, ইমান ডাঙৰ কথা এটা আপুনি আমাক ইমান সময় কিয় কোৱা নাই? কাৰণে আপোনাৰ পানিছমেণ্ট হ'ব লাগিব। নহয় নহয় মানে হয়,
প্রথমে আপনি একটা গান গাব লাগিব তারপর রিং সেরেমনি নাকি কি ইয়েস ইয়া ওই দাদা গানা বহুদিন তো গান শোনা নাই ও আরে মই গাওক না বড় বিপরীত পড়ু দে দাদা গাবই লাগিব ইয়েস আরে ওসিন তো প্লিজ জানিলেও তোমা কিমান ভাল পাও তুমি নে দেখিলেও তোমার সকুলে চাও হৃদয়ে গোপনে তোমাকে বিচারে তোমাকে যেন জীবন জুড়ি পাও হৃদয়ে গোপনে তোমাকে বিচারে তোমাকে যেন জীবন জুড়ি পাও নাজানিলেও তোমাক কিমান ভাল পাও তুমি নে দেখিলেও তোমার সকুলে চাও হৃদয়ে গোপনে তোমাকে বিচারে তোমাকে যেন জীবন জুড়ি পাও হৃদয়ে গোপনে তোমাকে বিচারে তোমাকে যেন জীবন জুড়ি পাও না জানিলে পরা মাটি বারিঙি আই ইপারর পরা ময়ু জামা গুয়াই ইপারর পরা মাটি বারিঙি আই ইপারর পরা ময়ু জামা গুয়াই নাই কাখত তুমি নাই লাগে বড় সহায় ছায়া হৈ কিয় আশা গৈ লুকাই নাই কাষত তুমি নাই লাগে বড় সহায় ছায়া হৈ কিয় আশা গৈ লুকাই তুমি নাজানিলে দৰি সামৰিলা কিয় অশ্ৰু মচিদি কন্দুৱালা কিয় হাঁহিবোৰা দৰি সামৰিলা কিয় অশ্ৰু মচিদি কন্দুৱালা কিয় পাৰিলে আহিবা মোৰ অনুভূতি হৃদয়খন ৰাখিছো খুলি পাৰিলে নাযাবা দূৰলৈ আঁতৰি দুবাহুৰে মই ল'ম সাৱতি তুমি নাজানিলেও তোমাক কিমান ভাল পাওঁ তুমি নেদেখিলেও তোমাৰ চকুৰে চাওঁ হৃদয়ে গোপনে তোমাকে বিচাৰে তোমাকেই যেন জীবন জুড়ি পাও হৃদয়ে গোপনে তোমাকে বিচারে তোমাকেই যেন জীবন জুড়ি পাও
নাজানিলে। ইমানকৈ কি চিন্তা কৰিছা? ৰিং চেৰেমনি হৈ গ'ল যেতিয়া, বিয়াখন দেৰিকৈ হ'লেও কোনো আপত্তি নাই। ইফালে অচিন্তই ইউকেত ছমাহৰ ট্ৰেইনিঙৰ কাৰণে স্কোপ এটা পাইছে, আমি আপত্তি কৰিলে সি আকৌ বেয়া পায় যদি। আচলতে কি জানা, মই কামবোৰ সোনকালে হৈ যোৱাটো বিচাৰিছোঁ। কোনে জানে কাইলৈ কাৰ কপালত কি আছে। ধেত, তেনেকৈ কিয় কৈছা? অচিন্ত ভাল ল'ৰা, মই জানো নহয়। কাইলৈ বজাৰলৈ ওলাবিচোন, এই মিলিজনে মুখখন একেবাৰে উফন্দাইছে বুজিছ। মই যে বেংগালৰ পৰা একো নানিলো, তাই ভাবিছে মই তাইক ভালে নাপাওঁ। ঠিকেইতো, ককায়েকটো হৈ যদি ভনীয়েকজনীৰ কাৰণে একো এটা নানে মোক ফুলাবই, মই হোৱা হলেতো নেমাতিলোহেঁতেন। তুমিও তাই ফুলিয়া হলা, হবইতো, আফটাৰ অল মোহে নব। আচ্ছা, আশা মই কিনি দিয়া আৰু দাদা কিনি দিয়া একে কথা, চিন্তা নকৰিবি, চাকৰি পালে খুটে মোলে দিম। থোৱা থোৱা, তোমাৰ এনেকুৱা ফুপজহি মৰা কথা বহুত দিনৰ পৰা শুনি আছো। দাদা বোলা বোলা, বাই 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 বাই। স্কুলত এই লগত একেলগে পঢ়িছিলো, এতিয়া বেংগালোৰত পঢ়ো, ইঞ্জিনিয়ারিং আইটি সেক্টর ফাইনাল দি আহিছো। And may I know your name, please? Rimpi. Nice name. Thank you. Excuse me? Yeah, sure. Hello? Huh? Ki? Ki holo? Oi, bomb phutise jano? Kor, bazarot. Tu bondhu jon je dori gol, kiba ba khobor pale niki? মই চাকৰি আশা কৰি আছো। কি বৌ, বৌ, বুকুৰ ধপধপনি এতিয়া মাৰ যোৱা নাই দেই, কিবা এটা ভাবি ইমান যে ভয় খালো। আহা, ইহঁত কোনো নাই নহয়, মিলি আৰু এওঁ বজাৰলৈ গৈছে, আৰু বিকি খেলিবলৈ গৈছে, বহাচোন। বৌ, কি হ'ল? বৌ, আপুনি মোৰ লগত এতিয়াই এফালে যাব লাগে। ক'লৈ?
na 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 ne na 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 na. ইমান ধুনীয়া তোমাৰ জন্মদিনৰ উপহাৰ। আজি ফাগুনৰ এক তাৰিখ নহয় জানো? কি পাহৰিছিলো বুলি ভাবিছিলা নি? আজি দাদা আৰু ভণ্টি জীয়াই থাকিলে কিমান আনন্দ পালেহেঁতেন। তোমাৰ ৰিজাল্টৰ খবৰটো প্ৰথমে বৌক দিব লাগিছিল। সেই ঘটনাটো ঘটাৰ পাছৰ পৰা বৌয়ে কেৱল দাদাৰ ফটোখনকে চাই থাকে। তথাপিওতো খবৰটো বৌক দিবই লাগিব। আচ্ছা, মোৰ মতে বৌক এবাৰ বাহিৰলৈ ফুৰাবলৈ লৈ যাব লাগিছিল। কিমানবাৰ লগ ধৰিছো, এহালক দেখিছেনে নাই? লগ নেৰাই হ'ল। কৈছো নহয়, লুকাই নল'বি, ঠিক কৰি দিম। আজি তোমাৰ সপোনটো পূৰ হ'ল। বিকিয়ে ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পাই পাছ কৰিছে। এতিয়া তাক আগবাঢ়ি যাবৰ কাৰণে বাট দেখুৱাই দিয়া। আজি তোমাৰ অভাৱ বৰকৈ অনুভৱ কৰিছোঁ। আজি তুমি কাষত থকা হ'লে কিমান আনন্দ পালাহেঁতেন। তুমি আহিলা? এনেই কিবা কিবি এসোপামান বিৰবিৰাই আছো। ব'লা ঘৰলৈ যাওঁ। ৰ'বা, ৰিম্পিক খবৰটো দিলানে? আজি দেখোন কিবা এটা বুদ্ধি কৰি তাইকো লৈ আহিব পাৰিলাহেঁতেন। সেই সুযোগতে ছোৱালীজনীও চাব পাৰিলোঁ হয়। আজি যে ইমান ভাল দিন, ভাল দিনতে ভাল কামবোৰ হ'ব লাগে। ব'লা। এইখন চলালে একাধিক্ৰমে দুটা ফাইদা আছে। নম্বৰ এক, এই গাভৰু ছোৱালী থকা ঘৰৰ বাটৰ মূৰত তেল নাইকিয়া বুলি ৰাখি দিব পাৰি। নম্বৰ দুই, একাধিক্ৰমে কেতিয়াবা সুবিধা পালে উঠাই লৈ যাব পাৰি। আংকুল, চশমা এযোৰ কিনি ল'ব পৰা নাই?
হেৰা একাধিক্ৰমে এখননো কি হেৰা মোৰ চকু এটাহে বেয়া হৈছে দুইটা বেয়া হোৱা নাই নহয় গোটেই চশমাযোৰ পিন্ধি দুই ঘণ্টা একেলগে খুৱাই নিয়াৰ কি দৰকাৰ আছে হা এইটো কুৰা বেয়া হ'ব একাধিক্ৰমে সিটো কুৰা লওঁ হা এতিয়া তোমাৰ খবৰ কোৱা আছো আৰু কোনোমতে কণ্ট্ৰেক্ট বৰ এটা ভাল নহয় এই একাধিক্ৰমে তোমাৰ এই ডায়েবেটিছ আছে নে হাই প্ৰেছাৰ আছে নে এই হাৰ্টৰ খেলিমেলি হেৰা আজিকালি যে মানুহবোৰে কয় তোমাৰ মানে একাধিক্ৰমে জগিং এক্সাৰচাইজ সেইবোৰ কৰা খোৱা বোৱা একদম কমাই দিয়া হেৰা খোৱা বোৱা কমাই দিলে কিন্তু তোমাৰ দুটা ফাইদা আছে দেই এই নম্বৰ এক একদম খৰচ কমি যায় বুজিছা আৰু নম্বৰ দুই তোমাৰ একাধিক্ৰমে তোমাৰ শৰীৰৰ মঙহবোৰ কমি যায় হেৰা একাধিক্ৰমে মেঘে গৰজিলে যেতিয়া এতিয়া কিন্তু কি হয় ঠিক নাই তুমি কিন্তু সাক্ষী আছা এ আমিও সুখ দুখৰ কথাহে পাতিছো কথা পাতিবলৈ আৰু লগ বিচাৰি নেপালে পল্লৱীয়ে মাতিছিল কিবা ডাঙৰ কথা এটা আছে হেনো গম পোৱা নে ৰূপোৱা গিৰিয়েকটোৰ মূৰটোতো খালে এতিয়া ভায়েকটোক ধৰিছে তোমালোকে এইবোৰত অকণমান মন কাণ দিবা আকৌ তলে তলে কথাবোৰ ইমান আগবাঢ়িছেনে বাকী লৰাবোৰকো কথাবোৰ ক'বা তাই তোমাক সেইকাৰণেহে মাতিছে সেইটোনো কি ডাঙৰ কথা মই আজিয়েই কৈ দিমগৈ তুমি এতিয়াই আৰম্ভ কৰাগৈ হয় খুৰা এতিয়াই যাব লাগিব মা কি কৰিব লাগিব গম পাইছাই নহয় সাজি কাচি ওলাইছা যে ক'ৰবালৈ যাবলৈ ওলাইছা নেকি আহা মোৰ লগতে যাব পাৰিবা বহা ভালকৈ ধৰি ল'বা হেৰা অংকবোৰ মিলা নাই হে মনে মনে থাকক মই সেইখন ঘৰক সুখেৰে থাকিবলৈ দিম বুলি ভাবিছে কি ভাবিছা তোমাৰ কথাকে ভাবি আছো মোৰ কথা কি
খৰ ঘৰ মনে তৰা তুমি হবা মন আকাশৰ চন্দ্ৰমা ও তুমি যদি খৰ ঘৰ মনে তৰা তুমি হবা মন আকাশৰ চন্দ্ৰমা তুমি যদি সাগৰৰে মুকুতা সাগরর গভীরতা জীবন যদি দুদিনিয়া মিলন হব যুগমিয়া মনে মনে মিলন হলে দুটি মন একে হলে কিবা জানো বাকি রবু জাপ দিম ব্রহ্মপুত্রৰ বুকুতে মৰম যদি হেৰায়া ধাবা ততে জাপ দিম ব্ৰহ্মপুত্ৰৰ বুকুতে লিখো যদি তোমাৰ নাম কলি যাতে সাঁতুৰিম দুয়ো এখন নদীতে নদীৰ গতি লাগে জানো তোমার কা কপালত মনে মনে মিলন হলে দুটি মন একে হলে কিবা জানো বাকি রবু সম্বন্ধবিলাক যে কেনেকৈ গঢ় লৈ উঠে সৌসিদিনালৈকে তোমাৰ লগত মোৰ চিনাকিয়ে নাছিল এদিন দুয়োটাই দুয়োটাক দেখিলোঁ ভাল লাগি গ'ল আৰু এতিয়া জীৱনৰ বাকীচোৱা সময় একেলগে কটোৱাৰ কথা ভাবিছোঁ মুহূৰ্তৰ ধুমাজাকে থানবান কৰি থৈ জাগৰখনক আকৌ এবাৰ নতুনকৈ সজোৱাৰ কথা ভাবিছোঁ চিন্তা নকৰিবা চব ঠিক হৈ যাব এক মিনিট কলৈ যোৱা জাষ্ট ৱেইট যাম আৰু আহিম হ'ব সম্বন্ধবোৰ কেনেকৈ গঢ় লৈ উঠে মই শিকাই দিব লাগিব নেকি আচৰিত হৈছা তোমাৰ লগত সম্বন্ধ এটা গঢ়িবলৈ মোৰো মন বহুত দিনৰ পৰাই এতিয়া এনেকুৱা লাগিছে যেন গোটেই জীৱনটোৰ বাবেই সম্বন্ধ এটা গঢ়িম মৰমৰ ঘৰ এখন সাজিম আৰু সপোনত উটি ভাহি ফুৰিম দিন ৰাতি ৰাতি দিন
এতিয়া এনেকুৱা লাগিছে যেন জোকাই নলবা শেষ কৰি দিম। আরে তই ইয়াত দূরর প্রায় তহতক দেখা পালো। আমি যাও নাকি? মই আহি ডিস্টার্ব করিলো নাকি? তোমালোকৰ ঘৰলৈ যোৱাৰ কথা কৈছিলা নহয়, বলা। আমাৰ ঘৰলৈ? ঠিক আছে দিয়া, এইটো লোৱা, বৌক দিবা, মই দিছো বুলি কবা। আমি যাওঁ, তই এতিয়া কলৈ যাবি? লক্ষ্যটো মোৰ বহু দূৰ, চাওঁচোন কিমান দূৰ আগবাঢ়ি যাওঁ। এই যে কি কয় একো বুজি নাপাওঁ, বলা বলা। আকৌ কৈছো নলবি, শেষ কৰি দিম। ভালদৰে পাছ কৰিছা, ইয়াৰ পিছত কি কৰিবা সেইটো চিন্তা কৰা। মোৰ মতে তুমি দিল্লীলৈ যোৱাটোৱে ভাল, তাতে গৈ তুমি MBAটো কমপ্লিট কৰি আহা। দাদায়ো এদিন তুমি MBA পঢ়া কথাই কৈছিল। লোৱা। তোমাক এৰি মই দিল্লীলৈ যাম? মোকেই দিল্লীলৈ যাবলৈ মন নাই, নে ৰিম্পীক এৰি থৈ যাবলৈ মন নাই? তোমাৰো যে কথা আৰু। অ বৌ, ৰিম্পীৰ লগত মোৰ এটা ৰিলেশ্যন থকাৰ কথা জনাৰ পাছতো পল্লৱী এনেকুৱা এখন কিয় কৰি আছে? মই কিবা সৰবজান নেকি? নহয় অবু, মই ছিৰিয়াছলি কৈছোঁ, এইবোৰ মোৰ একেবাৰে ভাল নলগা হৈছে। নাজানো এই ঘৰখনৰ ওপৰত সিহঁতৰ মাত চকু কিয়, শুনিবলৈ পাইছো তাৰ বায়েকে হেনো তোমাৰ দাদাৰ প্ৰতি মন মেলিছিল। তোমাৰ লগত সম্পৰ্ক থকাৰ কথা জনাৰ পাছতো? মানুহে কয় তোমাৰ দাদাই তাইক বিয়া নকৰোৱাৰ কাৰণে তাই হেনো ছুইচাইড কৰিছিল। না না না, মই নামানো, মই এইবোৰ কথা একেবাৰে নামানো। আৰু চোৱা বৌ, মোৰ দাদা এনেকুৱা নিচ মানুহ নাছিল যে এজনী ছোৱালীৰ জীৱন। শুনা, মাটি মানুহ আৰু আকাশক যিজনে ভাল পায় তেওঁ কথাবোৰ কেতিয়াও তেনেদৰে নাভাবে। যিবোৰ মানুহে নিজকে চিনি নাপায়, ক'ত থিয় হৈ আছে নাজানে, সেইবোৰ মানুহে কথাবোৰ তেনেদৰে ভাবে। তুমিও যদি কথাবোৰ সেই মানুহবোৰৰ দৰে ভাবিবলৈ আৰম্ভ কৰা, এদিন দেখিবা তোমাৰ নিজস্ব বুলি একোৱেই নাথাকিব, সেই মানুহঘৰৰ লগত তোমাৰ একো পাৰ্থক্য নাথাকিব। সময়ত মই তোমাক মাতৃৰ দৰে স্নেহ কৰিছোঁ, সময়ত মই তোমাক ভাইৰ দৰে শাসনো কৰিছোঁ। এন্ধাৰ দেখিলে ভয় খাবা, পোহৰ দেখিলে নাচি উঠিবা, মোৰ মৰম আৰু শিক্ষাই বোধহয় এনে কথা শিকোৱা নাই। মই আৰু এটা কথা ভাবিছোঁ, ৰিম্পীক এদিন মাতি আনিবা, ছোৱালীজনী মই এবাৰ চাব বিচাৰিছোঁ, মই মতা বুলি ক'বা। কিছুমান সিদ্ধান্ত মই এতিয়া লোৱাটো খুবেই দৰকাৰী বুলি ভাবিছোঁ। ৰিম্পী, ৰ'বচোন, তাইকেইটা ফ্ৰেছ হৈ ল'বলৈ দিয়ক, আমিতো কথাখিনি ঘূৰি আহিও পাতিব পাৰিম। কিছুমান কথা আছে সময়ত নকলে তাৰ কোনো মূল্য নাথাকে। যিবোৰ কথা, যিবোৰ কাম মোৰ বাবে অত্যন্ত অসহ্যকৰ, খুবেই বেয়া পাওঁ, সেইবোৰকে তুমি কৰিবলৈ লৈছা। বাৰে বাৰে মোলৈ কিছুমান ফোন কল আহি আছে, তুমি এটা বেয়া ল'ৰাৰ লগত সম্পৰ্ক কৰিছা।
রিম্পি, তুমি আমার একমাত্র সন্তান। তুমি যেতিয়াই যি বিচাৰিছা আমি তাকেই দিছোঁ। তুমি আমাৰ ষ্টেণ্ডাৰ্ডৰ কথাও ভাবি চাব লাগিব। মা, মই এনেকুৱা একো কাম কৰা নাই যিয়ে তোমালোকৰ ষ্টেণ্ডাৰ্ড ল' কৰিব পাৰে। তুমি এনেকুৱা এটা ল'ৰাৰ লগত সম্পৰ্ক কৰিছা যাৰ বয়সৰ কথাও মোৰ কলিগবোৰে তাচ্ছিল্য কৰি কয়। লাজ পাওঁ মই। ময়ো লাজ পাওঁ দেউতা। কি? কেইটামান ইংৰাজী কথা ক'লে, ফেশ্বনেবল ড্ৰেছ পিন্ধিলে, ক্লাবত পাৰ্টি কৰিলেই মানুহ আধুনিক হৈ নাযায়। মনটো আধুনিক হ'ব লাগে। অঁ, মই বিকিৰ লগত ফুৰিছোঁ। তাৰ লগত মোৰ এটা সম্পৰ্ক আছে। আৰু বিকি বেয়া ল'ৰা নহয়, তাৰো এটা ষ্টেণ্ডাৰ্ড আছে। হেৰা, বুজাই দিয়া, কিতাপত লিখা কথা আৰু জীৱনৰ কথা একে নহয়। নামটো বোলে নকলে। মই হেনো বৰ বেয়া ল'ৰা এটাৰ লগত ঘূৰি ফুৰো, সেইকাৰণে মা দেউতাক সাৱধান হবলৈ কৈছে। কি হ'ল, ইমান চিৰিয়াছ হৈ গলা যে? যিমানেই ফোন নকৰক, সিমানেই কথা নলগাও, তোমাক মোৰ পৰা কোনেও আঁতৰাই নিব নোৱাৰে, চিন্তা নকৰিবা। সঁচা? ঘুরে
উদাসীন যদি তোমাক কাষত পাওঁ আজিৰ এই শুভদিনতে আমাৰ ঘৰলৈ যাওঁ বোলা যাবা বোলা কি কৰিবি যলৈকে যাওঁ তহঁতকে লগ পাওঁ দেখোন যলৈকে যাওঁ মানে তইনো ইয়ালৈ আহিব লগা হ'ল কিয় এটা অসম্ভৱ স্বপ্ন এক অন্তহীন অন্বেষণ সেইটো জীৱনৰ একমাত্ৰ সাৰ্থকতা ভাগলামীবোৰ এ পাগল মই হোৱা নাই মাই ডিয়াৰ পাগল মোক কৰিছে ৰিম্পী যাওঁ বোলা যিহেতু পাগল কৰিছে সেইটোলৈ ইয়াত ৰৈ থাক আমি আহিলোঁ বাই বোলা চুপকাই নলবি শেষ কৰি দিম সৰুৰে পৰা তাক ডাঙৰ দীঘল কৰিলোঁ আগতে এওঁ সদায় কৈছিল ই বৰ মৰমাক ওলোৱা তাক কেতিয়াও অকলশৰীয়াকে নেৰিবা এতিয়া তাৰ সকলো দায়িত্ব মই তোমাক দিছোঁ তাক কেতিয়াও অকলশৰীয়াকে নেৰিবা কিয় জানো অলপ দিনৰ পৰা বৰ ভয় ভয় লাগি আছে অমংগলীয়া ভাৱ এটাই যেন মনটো বৰকৈ জোকাৰি আছে আপুনি কথাবোৰ বেছিকৈ ভাবি আছে কাৰণে দুৰ্বল হৈ পৰিছে সকলো ঠিক হৈ যাব চিন্তা নকৰিব মানুহটো এৰি থৈ যাওঁতে ভাবিছিলোঁ ভাগ্যই যিমানেই প্ৰতাৰণা নকৰক কিয় সদায় সাহসেৰে থিয় হৈ থাকিম কিন্তু এতিয়া মনত জোৰ নোহোৱা হৈ পৰিছে ভাগৰি পৰিছোঁ তোমাক চাবলৈ বৰ ইচ্ছা আছিল ভাবিছোঁ সোনকালে তোমালোকৰ ঘৰলৈ গৈ কথা পাতোঁ তাক দিল্লীলৈ পঠোৱাৰো কথা তাৰ আগতে তোমাক আঙুঠি পিন্ধোৱাই মোৰ দায়িত্ববোৰ শেষ কৰোঁ তাৰপিছত তোমালোকে কি কৰা সেয়া তোমালোকৰ ইচ্ছা লাজ লাগিছে লাজ লাগিব লাগিছিল সেইখন ঘৰলৈ যোৱাৰ আগতে এইখন ঘৰৰ কথা চিন্তা কৰিব লাগিছিল তুমি সেইখন ঘৰলৈ যোৱাৰ কাৰণে আমি কিন্তু বৰ লাজ পাইছো মা মই বুজি পোৱা নাই তোমালোকে বিকি কিয় একচেপ্ট কৰিব পৰা নাই আজি প্ৰথমবাৰ মই সেইখন ঘৰলৈ গৈছিলোঁ মোৰ এনেকুৱা লাগিছিল যেন সেইখন ঘৰৰ প্ৰতিটো বস্তু মোৰ বহুদিনৰে চিনাকি আজি বিকিৰ নবৌৱেকক মই প্ৰথমবাৰ দেখিছোঁ তেওঁৰ মমতাৰে ভৰা মুখখন মই পাহৰিব পৰা নাই মানুহগৰাকীৰ স্পৰ্শ এতিয়াও মোৰ গাত লাগি আছে পাগল হৈছা তুমি পাগল হৈছা তুমি মৰম কৰাৰ এক্টিং কৰি সিহঁতে তোমাক কেপচাৰ কৰিব চেষ্টা কৰিছে তুমি বুজি কিয় পোৱা নাই তোমাৰ এটা লাইফ আছে ফিউচাৰ আছে পাপাই তোমাৰ ভালৰ কাৰণেহে কথাবোৰ কৈছে মা মই এতিয়া সৰু ছোৱালী হৈ থকা নাই সেইকাৰণেতো মোৰ চিন্তা হৈছে
তই যেনেকেহে মাতিলি মই ভয়ে খাই গৈছিলো। কি কথা ক, আকৌ কি কথা? কোনা কিবা লাগি গৈছে? তই আকৌ কথাবোৰ অন্যভাৱে নল'বি। তই মোৰ ভাল বান্ধৱী, তোৰ বেয়া হোৱাটো মই কামনা কৰোঁ আৰু। কোনা, মোৰ হাৰ্টবিট বাঢ়ি গৈছে। তই কালি বিকিহঁতৰ ঘৰলৈ গৈছিলি, কেনেকৈ গম পালি? মোৰ কথা বাদ দে, সকলোৱে গম পাইছে। কিয় গৈছিলি? কিয় গৈছিলোঁ মানে, বিকিৰ লগত মোৰ কি সম্পৰ্ক তই জানই দেখোন। সম্পৰ্ক মাই ফুট, দিনত তোৰ লগত প্ৰেমৰ নাটক, ৰাতি বৌয়েকৰ লগত প্ৰেমৰ নাটক, আমি কি নাজানো বুলি ভাবিছ? তই বিশ্বাস কৰা নকৰাটো তোৰ কথা। কালি তই অহাৰ পাছতেই আমাৰ গোটেই অঞ্চলটোতেই হুলস্থুল লাগি গৈছিল। সেইজনীয়ে গিৰিয়েকৰ মূৰটো খালে, দেউৰেকক নষ্ট কৰিলে, আৰু এইবাৰ এই ছোৱালীজনী ধ্বংস কৰিবলৈ ওলাইছে। মোৰ কথা যদি বিশ্বাস হোৱা নাই, আমাৰ ওচৰৰ আন কাৰোবাক সুধি ল। ধৰ্মদা, অঁ আহাচোন আহা। এখেত বিকিহঁতৰ ঘৰৰ ওচৰৰ, সেই ঘৰখনৰ কথা কেনেকৈ কয় শুনচোন। কি হ'ল বিকিৰ নবৌৱেকৰ কথা? এই আকৌ বিশ্বাসেই নকৰে। সেইখন ঘৰৰ মানুহবোৰক কোনদিনা আঁঠু কঢ়াই থওঁ আমাৰ ল'ৰাবোৰে তাকেহে ভাবি আছো। গোটেই অঞ্চলটোৰে বদনামলেহে। সময় থাকোঁতেই কথাবোৰ জনাই থলোঁ। বাৰে বাৰে কৈছোঁ, ঝুকাই নল'বি, শেষ কৰি দিম। বাপ ৰে, তোমাক বিচাৰি গোটেইখন চলাত কৰিলোঁ। মন মাৰি আছ যে, গাবা নেকি? এই কি হ'ল? একো হোৱা নাই। মই আকৌ ভাবিছিলো বহুত ডাঙৰ কিবা এটা হ'ল। আচ্ছা শুনা, কালিলৈ তুমি আমাৰ ঘৰলৈ আকৌ যাব লাগিব। কিয়? যেনেকৈ সুধিছা গ'লে যেন ঘূৰি আহিবলৈ নিদিম বুলি ভয়হে খাইছা। কিয়? পাহৰি গ'লা, কালিলৈ ফাগুনৰ 1 তাৰিখ, বৌৰ জন্মদিন। যিবোৰ ঘটি গ'ল তাৰপিছত ঘৰখনত আমি হাঁহিবলৈ পাহৰিয়ে গৈছোঁ। সেইবাৰ ভাবিছোঁ আমাৰ লগত তুমিও থাকা, আমি দুটা একেলগে থাকিলে বৈ হয়তো কিছুমান কথা পাহৰি থাকিব। যাবা অলপ সময় কাৰণে? বৌৰ লগত মোৰো কথা আছে। অ'কে, মই লৈ যাবি। নালাগে, ঘৰ চিনি পালোঁ যেতিয়া মই অকলে যাম। কি হ'ল বৌ, এ ৰাম কাটিলে দেখোন চ, ভালকৈ কামবোৰ নকৰা কিয়? চাওঁ ৰিম্পী, এনেকৈ কিয় ওলাই আহিছে? মই ভবা নাছিলো যে মই ভালপোৱা ল'ৰাজন চৰিত্ৰহীন হ'ব।
প্ৰমাণ পালিয়েই নহয়, হাজাৰ হওক বান্ধৱীৰ দুখ লাগিলেতো বেয়া লাগিবই ন? কম করা নাই দেই, একাধিক কমে দেখিছেনে বাৰু? দেখিছেনে তাই গোটেই ঠাইখনৰ বদনাম আনিছে, মাৰিব লাগে কি চাই আছে হেৰি, এই মাৰ ঘৰ উলিয়ায় নেকি পেলা দেখিছেনে বাৰু এইবিলাক নচলিব কৈ দিছো, ভদ্ৰ মানুহ থাকে ইয়াত, ভদ্ৰ মানুহ কৈ দিছো। আমিও অভদ্র হম বুঝছা, হেৰা বলা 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 পল্লৱী, কামটোতো হলেই, বলা ফুৰি আহোঁ অকণমান। বাওনা হৈ চন্দ্ৰলৈ হাত মেলিব নোখোজিবা, কামটো হ'লতো, তোমাৰ লগত সম্পৰ্কও সেই, এতিয়া তুমি যাবলৈ পাৰা। মাই ফুট, তলে তলে তহঁতৰ এইবোৰ কাৰবাৰ, মোক খুচলাই খুচলাই কামবোৰ কৰাই ল'বি আৰু ৰহ বাপেকে, গোটেই কথাবোৰ মই কৈ দিম। ভদ্ৰ মানুহৰ ঘৰ এখনলৈ সোমাই আহোঁতে যে কলিং বেল বজাব লাগে, সেই শিষ্টাচাৰখিনিও পাহৰি গলা নেকি? আংকল, ৰিম্পী ক'ত আছে? তাইৰ লগত মোৰ অলপ কথা আছে। ইমান দিনে তো মিঠা মিঠা কথাকৈ তাইক হিপ্ন'টাইজ কৰি ৰাখিছিলা, আজি আকৌ নতুনকৈ কি ক'বলৈ আছে? আংকল, তাই এটা ভুল ধাৰণালৈ আমাৰ লগত গুচি আহিছে। তোমালোকৰ দৰে থাৰ্ড ক্লাছ মানুহৰ ঘৰলৈ গৈয়ে তাই ডাঙৰ ভুল কৰিছিল, এতিয়া তাইৰ চকু মেল খাইছে, একো ভুল কৰ। ৰিম্পী, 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 তুমি ভুল ভাবিছা, তেনেকুৱা একো, এইখন আমাৰ ঘৰ, এইখন ঘৰৰ প্ৰতিটো ইটাই দেউতাক সন্মান কৰে, কাৰণ এইখন ঘৰত কোনো পাপ নাই, কোনো ব্যভিচাৰ নাই। খুব ভাল লাগিল নহয় মোৰ লগত খেলা কৰি, তোমাৰ মনত যদি পাপেই আছিল মোক ভাল পাইছিলা কিয়? ৰিম্পী, দুৱাৰ খোলা আছে, ইউ মে গো আউট। এইবোৰ সব তাইৰ বুদ্ধি, তাই বৰ সাংঘাতিক ছোৱালী, তাই তোমাকো ঠগিছে আৰু মোকো ঠগিছে। তাই মোৰ লগত এনেকুৱা কিয় কৰিলি? কিয় কৰিছো জান, জাননে কিয় কৰিছো?
শেষ কৰি দিলে। সেই ঘৰখনে সকলো আশা সকলো সপোন শেষ কৰি দিলে। মোৰ বাইদেৱে বিকিৰ ককায়েকক খুব ভাল পাইছিল, পাগলৰ দৰেই ভাল পাইছিল। তেনেকৈ নক'বা অনুপম, প্লিজ তেনেকৈ নক'বা। ইমান নিষ্ঠুৰ কথা এটা অন্ততঃ মই শুনিব নোৱাৰো। তুমি নুবুজা কিয়? তোমাক মই কোনোদিনাই সেই দৃষ্টিৰে চোৱা নাই। দুয়োটাই সৰুৰে পৰা একেলগে খেলা ধূলা কৰি ডাঙৰ দীঘল হলো। কেতিয়াবা মই তোমাক এনেধৰণৰ কথা কৈছো কোৱা, কিন্তু মইতো মনে মনে ভাবি আছো সেইটো তোমাৰ ভুল, মোৰ নহয়। এতিয়া মই কি কৰো কোৱা? একো নাই, চিম্পল, কথাবোৰ পাহৰি যোৱা। তুমি মনে মনে কিবা এটা ভাবি আছা যিটো কথা মই ভবা নাই, যিটো কথা আজিলৈকে প্ৰকাশ নহ'ল। এতিয়া মোৰ বিয়াখন ঠিক হোৱাৰ পাছত তুমি প্ৰকাশ কৰিছা, আৰু এতিয়া মোৰ বিয়াখন ভাঙি তোমাক বিয়া পাতিব লাগে। তুমি আকৰ্গজ হৈ পৰিছা, কিয়? তুমি আনৰ হৈ যাবা? নাই নাই, মই কেতিয়া সহ্য কৰিব নোৱাৰো। আকৌ সেই একেটাই কথা। মই সঁচাকৈ কৈছো অনুপম, মই কিন্তু কিবা এটা কৰি দিম। আৰে তুমি বুজিবলৈ চেষ্টা নকৰা কিয়? নাই নাই, মই সেইবোৰ একো নুবুজো, মুঠতে মোক তোমাক লাগে। তেতিয়াহ'লে সেইবোৰ কথা তুমি আগতেই ক'ব লাগিছিল। তোমাক সুখ দিবলৈ মই আনক দুখ দিব নোৱাৰো নহয়। এয়া তোমাৰ শেষ কথা? চোৱা লতা, কথাবোৰ তুমি, মই সুধিছো এয়া তোমাৰ শেষ কথা নেকি? মোৰ উপায় নাই। ঠিক আছে, লতা শুনাচোন, লতা মৰি গ'ল তাই, বিকিৰ ককায়েকৰ প্ৰতাৰণাৰ কাৰণে মৰি গ'ল তাই। মিছা কথা, মিছা কথা! বিকিৰ ককায়েকে তোৰ বাইদেউক প্ৰতাৰণা কৰা নাছিল, তোৰ বাইদেউহে মানসিকভাৱে অস্থিৰ আছিল। কি কলি? অঁ, আৰু তয়ো এই ৰোগত আক্ৰান্ত, নহ'লে ইমান দিন আগৰ ঘটনা এটাৰ বাবে সেইখন ঘৰক দোষী কৰি আমাক শত্ৰুক জ্ঞান নকৰিলিহেঁতেন। এগৰাকী দেৱী তুল্য মহিলাক এনে জঘন্য অপবাদ নিদিলিহেঁতেন। মোক তেনেকৈ কৈছ? মই কি কৰিব পাৰোঁ নাজান? যি ঘৃণা, যি বিদ্বেষ তই মনত পুহি ৰাখিছ, সেই জুয়ে এদিন তোকে পুৰি মাৰিব। মোৰ কথা তেনেকৈ ক'ব পাৰিছ? মোৰ কথা? চা, এতিয়াও সময় আছে, মনৰ পৰা এইবোৰ আঁতৰাই পেলা, প্লিজ। চা, তই এইবোৰ কি কৰিব লৈছ? তোক আজি মই, কৈছিলো নহয় জোকাই নল'বি, শেষ কৰি দিম। বুঝিলেনে, তুমি এটা ভুল সিদ্ধান্তৰ বলি হৈছা। প্ৰেমৰ বিশ্বাস ইমান থুনুকা হ'লে কেনেকৈ হ'ব? মোলৈ চোৱা, মই মেলি খেৰুৱালোঁ, কিন্তু এতিয়াও মই আনক আদৰি লোৱা নাই। ল'ব নোৱাৰোঁ, কেতিয়াও নোৱাৰোঁ, মোৰ প্ৰেমক কেতিয়াও কলুষিত হ'ব নিদিওঁ। সেইবোৰ কথা পিছত পাতিম, এতিয়া মোক ব্লাড লাগে ইমিডিয়েট, নহ'লে পেচেণ্টক বুচোৱা টান হৈ পৰিছে। ৰ'দডাল বৰ বেয়াকৈ পেটত সোমাই গৈছে,
অচিন্তা, অচিন্তা, মোৰ অ' নেগেটিভ বলা ব্লাড মন, একাধিক্ৰমে এজনীয়ে তুই থৈ গ'লেই সিজনীও এতিয়া ইমান অপমান লৈ আমি ইয়াত নাথাকো। আঁতৰি গ'লে শান্তি বাবা, যিবোৰ অপবাদ তোমাক মোক দিছে আঁতৰি গ'লে নোহোৱা হৈ যাব। নোৱাৰো, মই পলাই যাব নোৱাৰো। এই মানুহবোৰৰ লাঞ্চনা গঞ্জনা সহি সহি ইয়াতে থাকিবা? যিবোৰ মানুহে মোক অপবাদ দিছে, বেবী চাইনী বুলি কৈছে, কি সম্বন্ধ মোৰ তেওঁলোকৰ লগত? মোৰ জীৱন তেওঁলোকৰ লগত জড়িত নহয়। মই এই ঘৰটোত জীয়াই আছোঁ মোৰ মানুহজনৰ স্মৃতিৰ মাজত, তোমাৰ প্ৰতি থকা দায়িত্ব আৰু মৰমৰ মাজত। মোৰ মানুহজনৰ স্মৃতিয়ে তোমাক কেতিয়াও বেবী চাইনী বুলি কোৱা নাই। মোৰ চৰিত্ৰৰ প্ৰতি কোনো দিনটো আঙুলি থোৱা নাই। মই পলাই নাযাওঁ। প্ৰত্যাহ্বান জনাইছোঁ সকলো বিপদক, সকলো দুৰ্যোগক। বৌ, কি কৰিবলৈ আহিছা? ইয়াত পাপ আছে, ইয়াত ব্যভিচাৰ আছে, কি কৰিব আহিছা? ক্ষমা কৰা, মই পাপ কৰিছো। তোমাৰ কথা বেয়াকৈ ভাবি মই ভীষণ পাপ কৰিছো, মোক ক্ষমা কৰি দিয়া। ধৰি লোৱা বেয়া সপোন এটা দেখিছিলা, এতিয়া হাৰ পালা। পাহৰি যোৱা সকলোবোৰ, এই ঘৰটো যে দেখিছা, কেইখনমান বেৰ আৰু কেইখনমান দুৱাৰ, এইটো আচলতে বাহিৰৰ ঘৰহে। আমাৰ আচল ঘৰটো আমাৰ বুকুৰ মাজত আছে। তাত সপোন থাকিব, মৰম থাকিব, আৰু এই মৰমবোৰেই আশাৰ কঠীয়া সিঁচিব। এই চামন, যদি কেতিয়াবা মই ভাগৰিও পৰোঁ, এই ঘৰটো তুমি কেতিয়াও ভাগিবলৈ নিদিবা, জীয়াই ৰাখিবা। বোলা, আমাৰ এই নতুন ঘৰটোত আজি আমি দুয়ো একেলগে সোমাওঁ। ৰবা,
बोला बोला बो की भाभीसा नहीं एको भाभा नहीं मौय किंतु रेडी बिकी रेडी होले नहीं हाँ मौय रेडी कितने बार रेडी बोलो जाओ क्षमा कर दिब प्रेम पवित्रत मैं केतियाओ उपलब्धि करा नासिलु प्रेम प्रार्थना मैं केतियाओ शुना नासिलु मोर बाइदेउ ही उपलब्धि करा नासिल आनक क्षीण करुते करुते एदिन निजको क्षीण करिब शिकिलु আপোনাক বিয়া কৰাই অনুপম দা যিমান সুখী হ'ল বাইদেউক বিয়া কৰোৱাহেঁতেন হয়তো সিমানেই অসুখী হ'লহেঁতেন আয়ো যি হ'ল হ'ল সেইবোৰ আৰু এতিয়া ধৰি নাথাকিবি একাধিক্ৰমে সেইবোৰ কথা এতিয়া একেবাৰে পাহৰি পেলাব লাগে তই মোক এটা নতুন জীৱন দিলি এৰা ডেকালুৰা একাধিক্ৰমে থিয় হৈ থাকিলা যে ময়ে তোমালোকক বিচ্ছেদ কৰাইছিলোঁ আজি ময়ে তোমালোকক লগ লগাই দিছোঁ ভালপোৱাজনৰ প্ৰতি অগাধ বিশ্বাস ৰাখিবি মৰমবোৰ এনেকৈ থুনুকা হৈ যাব নিদিবি আৰু কিন্তু এৰাৰেই নহবা এৰা ডেকালুৰা কি হল ইচ্ছাটো বুজি পোৱা নাই একাধিক্ৰমে এনেকে মানে শ্বৰ্টকাটত লগালগি হলে একাধিক্ৰমে মানে তোমাৰ দুটা ফাইদা হয় দেই নম্বৰ এক তোমাৰ একদম খৰচ কমি যায় তোমাৰ আৰু নম্বৰ দুই তোমাৰ আপোনাৰ লিষ্টকেইখন গাব নালাগে বোৱাৰী আমাক এতিয়া ইয়াত থিয় কৰাই ৰাখিবানে অ একাধিক্ৰমে বোৱাৰী বুলিলা যে নিজৰ নাই যেতিয়া এই আমাৰ বোৱাৰী বলা বোৱাৰী চিন্তা কৰিব নালাগে মোৰ বোৱাৰীয়ে আপোনাৰ